আকৌ আজি ৰাস চাবলৈ আহিলোঁ। ৰাসৰ গোটেইখিনিতো সেইদিনা দেখুওৱা নহ'ল, আজি এইফালে আহিলোঁ। ইমানখিনি একেদিনাই দেখুওৱা সম্ভৱ নহয়, সেইটো কাৰণে এইফালে আহিলোঁ। এইফালে বহুত মানে ভাল হৈছে আগতকৈও, মানে এইবাৰ বহুত ডাঙৰ হৈছে নলবাৰীৰ ৰাস। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে প্লিজ লাইক কমেণ্ট কৰি দিব আৰু স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব, বহুত ভাল লাগিব ভিডিঅ'টো চাই পেলাই। ইয়াত বহুত বহুত নতুন নতুন বস্তু আহিছে, কাশ্মীৰৰ যিটো নেচাৰেল ফ্ৰুইট চাই সেইবিলাকো আহিছে, বহুত কিবা কিবি আহিছে। মানে ভিডিঅ'টো একেবাৰে স্কিপ নকৰাকৈ চাই থাকিব। কি করবে লাগে খুব যা ভাই ইসকা কিলো কিতনা তিন হাজার আর আঞ্জির কা কিলো দু হাজার আখরুক কা আর কিউবি দু হাজার কিউবি ষোলোশো বহুত দাম কইছে বহুত জাদা বলবে ভাইয়া
جادو مايا اندرزال جادو مايا اندرزال جادو مايا اندرزال جادو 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 آبرائن और कोई देखने वाले दोस्त यार और कोई माता बहन और कोई भाई सज्जन हेलो आशा जी
इधर आइए आप लोग भी देख रहे हैं ना सोचिएगा लेकिन Thank you.